মি মেম অলপ ৰখি দিব নেকি কওকচোন কি বাইদেউ মই এজনী ৰিপৰ্টাৰ হয় মানে সাংবাদিক মোৰ আৰু বাইদেউ মই কোনো নেতাও নহয় মই কোনো হত্যাকাৰীও নহয় আপুনি কিবা ভুল এড্ৰেছত আছি আম্পা বাইদেউ মই অপৰাধী নহয় মোৰ ঘৰত পৰিয়াল আছে মোক যাবা দিয়ক বাইদেউ মই কাৰো কথা একো নাজানো মই আকৌ নুধব পাহৰি বাইদেউ আপুনি ভুল বুজিছে মই খেলি মেলি নিউজৰ পৰা আহিছোঁ আৰু মই অপৰাধী বিচাৰি অহা নাই নহয় মই গাঁৱলৈ গাঁৱৰ মানুহবোৰৰ মনৰ কথা জানিবলৈ আহিছোঁ হয় নেকি বাইদেউ মই কথা ভয়ে খাই গৈছিলোঁ আপুনি যদি সাংবাদিক বহুত দূৰৰ পৰা আছিলে আমাৰ তাতে নহ'লে বেয়া চাহ খাই যাক আহি সেইটো আমাৰ ঘৰ বেছি দূৰত নহয় নাই বাইদেউ আপোনালোকৰ ঘৰলৈ নাযাওঁ দিয়ক মই মানে ইয়াতে কেইটামান কুৱেশ্যন কৰিম মানে প্ৰশ্ন কৰিম আপুনি উত্তৰ দিলেই হ'ব বহুত ইজি প্ৰশ্ন মানে সহজ প্ৰশ্ন সুধিম দেই বাইদেউ তেনেহ'লে কি মই টিভিত উঠিম নাই কি হয় বাইদেউ আপুনি টিভি চেনেলত উঠিব পাৰিব আমি আপোনাৰ এই ভিডিঅ'টো অহাকালিলৈকে আমাৰ নিউজ চেনেলত আপলোড কৰি দিম হয় নেকি বাইদেউ মস্ততে ভালেই লাগব ৰ'ব ময়ো গোটেই ঘৰত পিন্ধা কাপোৰে পিন্ধি আহিলোঁ বাইদেউ অলপ মেকআপ চেকআপ কৰিব পাৰলোঁ টিভিত উঠা কথা নাই নাই দিয়ক বাইদেউ নালাগে মোৰ হাতত ইমান টাইম নাই যে এনেকৈ হ'ব বাইদেউ আপোনাৰ গাঁওখনৰ নামটো কৈ দিব আমাৰ গাঁওখনৰ নাম শিয়ালমাৰা গাঁও বাইদেউ শিয়ালমাৰা গাঁও হয় নমস্কাৰ দৰ্শকসকল আজি আমি উপস্থিত আছোঁ শিয়ালমাৰা গাঁৱত আৰু আমি আজি শিয়ালমাৰা গাঁৱৰ মানুহবোৰৰ মনৰ বিষয়ে জানিম আৰু আমি আজি ইয়াত এগৰাকী মহিলাক লগ পাইছোঁ আৰু তেওঁক মই কেইটামান সহজ প্ৰশ্ন সুধিম চাওকচোন তেওঁনো কেনেদৰে প্ৰশ্নৰ উত্তৰবোৰ দিয়ে বাইদেউ কওকচোন আপোনাৰ ফেভৰেট ফ্লাৱাৰ মানে আপোনাৰ প্ৰিয় ফুল আপুনি কি ফুল ভাল পায় বাইদেউ কল ফুল হয় বাইদেউ কি ফুল বুলি ক'লে এবাৰ আকৌ কৈ দিবচোন বাইদেউ কল ফুল খাই মই মস্ত ভাল পাওঁ মোৰ এইবোৰ উত্তৰ শুনি দেখো সাংবাদিকনি বেহুচ হ'ব পাইছোঁ হেৰি বাইদেউ মোৰ মানে বহুত লেট হ'ল মই যাওঁ দেই আজি চাগে এইখন গাঁৱত আৰু সাক্ষাৎকাৰ লোৱা নহ'ব বাইদেউ কেনে কথা কয় আপুনি বোলে আৰু কেইটামান প্ৰশ্ন কৰে কৰক হ'ব দিয়ক বাইদেউ এটা সুধিলোঁ নহয় সেইটোৰে কাম চলি যাব অহাকালি এইটো চলাই দিম দিয়ক মই আহোঁ দিয়ক হয় নেকি যাকতে সাংবাদিক মোৰ আগত সাংবাদিকে টিক পায়ে নলা মানুহ তাৰ দৃশ্য সাংবাদিক বেহুচ হৈ গৈছে মোৰো কম বস্তু নহয়তো মেট্ৰিক ফেইল কৰিব পাৰোঁ আমাৰ মাথা আছেতো মই মাথাটো নষ্ট হৈ আছে কমাই যাবা উঠিলোঁ